নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেল দা ডিজিটেল আৰ্থলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা বিশেষ ভিডিঅ', যিটো ভিডিঅ'ৰ যোগেদি মই প্ৰথম আৰম্ভ কৰিবলৈ লৈছোঁ, মানে মোবাইলৰ ওপৰত। আজি আপোনালোকক দেখা মোবাইলৰ ওপৰত। প্ৰথমে চাই লওক মোৰ আনবক্সিং ভিডিঅ'টো অকণমান। মই কি মোবাইল ল'লোঁ প্ৰথমতে আনবক্সিংটো অকণমান দেখি আপোনালোকে মোৰ আনবক্সিঙৰ ভিডিঅ'টো অকণমান চালে। এতিয়া দেখা আপোনালোকক মোবাইল চাওক, কি ধুনীয়া। আপোনাৰ ইয়াতে মানে ব্লেক আছে, এইটো গোটেই কালাৰ মেট ফিনিছ, প্লাছ আপোনাৰ এইটো বেক পেনেলটো আপোনাৰ প্লাষ্টিকৰ, প্লাছ ছাইডটো আছে মেটেল, বহুত হেভি মেটেল দিয়া হৈছে। আৰু লগতে ইয়াত 4500 mAh বেটেৰী আছে। আৰু ইয়াতে আপোনাৰ ফ্ৰণ্ট কেমেৰা 32 মেগাপিক্সেল আছে। আৰু বেক কেমেৰা তিনিটা আছে, এটা 12 মেগাপিক্সেল, ইটো 12 মেগাপিক্সেল, আৰু আছে 8 মেগাপিক্সেল। 8 মেগাপিক্সেল হৈছে টেলিফটো লেন্সৰ আপোনালোকৰ মানে কি বুলি কম, এতিয়া টেলিফটো লেন্সৰ চবতকৈ বেষ্ট সুবিধাটো হৈছে বহুত ধুনীয়া জুম কৰিব পাৰে। মানে নৰ্মেল মোবাইলত ডিজিটেল জুম হয়, টেলিফটোত যদি লেন্স থাকে আপোনাৰ এক্সট্ৰা আপোনাৰ 2x 3x বা 5x আপোনাৰ জুম থাকে। ইয়াতে 3x থাকে, আপোনাৰ অপটিকেল জুম আছে। 3x অপটিকেল জুম মানে 3 গুণ আমাক কেমেৰাটো চপাই আনিব। আৰু ইয়াৰ দামটো হৈছে, ইয়াত কেইবাটাও ভেৰিয়েণ্ট আছে। ইয়াত যেতিয়া মই দোকানত সুধিছোঁ, ইয়াৰ দাম বহুত হৈছে, আপোনাৰ 50,000। আপোনালোকে অনলাইন আনিব পাৰিব আৰু দোকানৰ পৰা আনিব পাৰিব। দোকানত আপোনাৰ ডিছকাউণ্ট দি পেলাই আপোনাক দামটো কমাই দিব পাৰিব। এতিয়া মই অনলাইনত অফাৰত আনিলোঁ। এতিয়া অনলাইনত আপোনাৰ 35,000 মই পালোঁ ইয়াৰ দামটো। লগত চাৰ্জাৰডাল খালি এক্সট্ৰা, চাৰ্জাৰডাল আপোনাৰ প্ৰায় 1150 টকা চাৰ্জাৰৰ দাম হৈ যায়। তো চাৰ্জাৰডাল এক্সট্ৰাকৈ আনিব লাগিব। আৰু ফুল্লি ৱাটাৰপ্ৰুফ, খালি ফুল্লি মানে দিনটো পানীত ডুবাই থাকিব নোৱাৰে। 1 ঘণ্টা বা আধা ঘণ্টা, ইণ্টাৰনেটত কোৱা মানটো আধা ঘণ্টা আপোনাৰ 1.5 মিটাৰলৈকে আপোনাৰ পানীত যদি ডুবাই ৰাখিব পাৰে। আমিতো পানীতটো মোবাইলটো ডুবাই নাই ৰাখোঁ, ইনকেছ যদি বাল্টিঙত হৈ পৰে বা ধৰি লওক পটকৈ বৰষুণ পৰিলে, তেতিয়া মোবাইলটো সহজে আমাৰ একো নহয়, সিমানটো আপোনাৰ গেৰাণ্টি আছে। ইয়াতে আপোনালোকৰ মানে 25 ৱাট আপোনাৰ চাৰ্জিং স্পীড আছে। তাত আছে আপোনাৰ 15 ৱাট ৱায়াৰলেছ চাৰ্জিং, প্লাছ আপোনালোকৰ ইয়াতে ৰিভাৰ্ছ চাৰ্জিং আছে। আৰু লগতে ইয়াৰ বেটেৰীটো হৈছে 4500 mAh। মই কৈছোঁ 4500 mAh বেটেৰী, ধুনীয়া বেটেৰী। আৰু অকণ বাঢ়িব পাৰিলেহেঁতেন, কিন্তু 4000 mAh বেটেৰী চেমচাঙৰ ক্ষেত্ৰততো ধুনীয়াকৈ চলি যায়। আৰু লগতে ইয়াত ৰেম আছে 8GB, প্লাছ 128 ইণ্টাৰনেল ষ্ট'ৰেজ আছে, 128 ইণ্টাৰনেল ষ্ট'ৰেজ। আৰু লগতে দুটা ভেৰিয়েণ্ট আছে, এটা আপোনাৰ 256GB প্লাছ আপোনাৰ 12GB ৰেমৰ সৈতে এটা পাব। তো মই আপোনাৰ 8GB আৰু 128GBটো ল'লোঁ, চলাইটো ভালেই লাগিছে। এতিয়া ইয়াৰ কেমেৰা কোৱালিটি আৰু আপোনাৰ ভিডিঅ' কোৱালিটি, মই তাৰ কাৰণে আপোনালোকক এটা এক্সট্ৰা ভিডিঅ' দিব লাগিব, তেতিয়াহে আপোনালোকে বুজি পাব। মই বাহিৰত গৈ ফটো বা ভিডিঅ' আপোনাৰ শ্বুট কৰিব লাগিব, তাৰ ওপৰত ভিডিঅ' আপলোড কৰিম। সদ্যহতে আণ্ডাৰ 40,000 এটা বেষ্ট মোবাইল ক'ব গ'লে। মই চালোঁ, ইয়াত চবতকৈ ভাল হৈছে ইয়াৰ ইণ্টাৰনেট স্পীড, বহুত হাই স্পীড আছে, মানে চলাই একদম স্মুথ পাব একদম। আৰু ইয়াতে পাব আপোনাৰ ফ্ৰণ্টত এইটো গৰিলা গ্লাছ ভিক্টাছ, যিটো বৰ্তমান টপ লেভেলত আছে। মানে গৰিলা গ্লাছ 5 আছিলে, 3 আছিলে, এইটো তাতকৈ ওপৰৰ মাল, তাৰমানে বহুত ধুনীয়া লাগিব চলাই। আৰু ইয়াৰ যিটো আপোনাৰ প্ৰচেছৰ, প্লাছ ইয়াৰ যিটো অপাৰেটিং, সেইখন 5 বছৰলৈকে আপোনালোকে আপডেট পাব, মানে 5 বছৰ আপডেট মাৰিব পাৰিব। আল্টিমেটলি ধুনীয়া এটা, মানে 48,000ৰ ভিতৰত বঢ়িয়া বাজেটৰ এটা ফোন। তো আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।